পৃথিৱীৰ 700 কিলোমিটাৰ গভীৰত উদ্ধাৰ হল গভীৰ সমুদ্ৰ। বিজ্ঞানৰ আৱিষ্কাৰত বিশ্বজুৰি উৎসুকতা বৃদ্ধি। কিদৰে পোহৰলৈ আহিল এই চমৎকাৰী তথ্য? শেহতীয়া তথ্য অনুসৰি পৃথিৱীৰ সকলো মহাসাগৰৰ আকাৰতকৈ 3 গুণ অধিক পানীৰ এক বিশাল ভাণ্ডাৰ আৱিষ্কাৰ কৰা হৈছে পৃথিৱীৰ ভূগৰ্ভস্থ অত্যন্ত গভীৰত। এই ভূগৰ্ভস্থ পানীৰ উৎস হৈছে আমাৰ পৰা প্ৰায় 700 কিলোমিটাৰ গভীৰত। উল্লেখ্য যে পৃথিৱীৰ গভীৰত সাগৰ পৃষ্ঠৰ অৱস্থিতি আৱিষ্কাৰ কৰিছে ইলিনয়ৰ ইনভাষ্টনৰ নৰ্থৱেষ্টাৰ্ণ বিশ্ববিদ্যালয়ৰ বিজ্ঞানীসকলে। যেতিয়া পৃথিৱীৰ গভীৰত থকা পানীৰ উৎসৰ কথা বিজ্ঞানীসকলে জানিবলৈ চেষ্টা কৰিছিল, তেতিয়াই তেওঁলোকে পৃথিৱীৰ 700 কিলোমিটাৰ গভীৰত সাগৰ পৃষ্ঠৰ অৱস্থিতি ধৰা পেলায়। এই উন্মোচনৰ আঁৰত থকা বৈজ্ঞানিক প্ৰচেষ্টাৰ নেতৃত্ব দিছিল নৰ্থৱেষ্টাৰ্ণ বিশ্ববিদ্যালয়ৰ এজন গৱেষক ষ্টিভেন জেকবছনে, যিয়ে দাবী কৰে যে পৃথিৱীৰ পানী আভ্যন্তৰীণভাৱে উৎপন্ন হোৱা বুলি ধাৰণাটো সমৰ্থন কৰাৰ বাবে এয়া গুৰুত্বপূৰ্ণ প্ৰমাণ। এই ভূগৰ্ভস্থ মহাসাগৰৰ অৱস্থিতি আৱিষ্কাৰ কৰাৰ বাবে সমগ্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰত 2000 ছিছমোগ্ৰাফৰ এক বিশাল নেটৱৰ্ক স্থাপন কৰা হয়। এই সঁজুলিবোৰে 500তকৈও অধিক ভূমিকম্পৰ দ্বাৰা উৎপন্ন হোৱা ভূমিকম্পৰ তৰংগবোৰৰ পদ্ধতিগতভাৱে বিশ্লেষণ কৰে। এই ঢৌবোৰে পৃথিৱীৰ গভীৰতা অতিক্ৰম কৰে আৰু তাৰ পৰা লাভ কৰা সংকেতৰ পাছতেই ভূগৰ্ভত থকা মহাসাগৰৰ অৱস্থিতি ধৰা পৰে। এই আৱিষ্কাৰে আমাক পানীৰ উৎপত্তি সন্দৰ্ভত এক নতুন ধাৰণা প্ৰদান কৰিছে। গৱেষকসকলে এই গুৰুত্বপূৰ্ণ উন্মোচনৰ পিছত বিশ্বজুৰি অধিক ভূকম্পন তৰংগৰ তথ্য সংগ্ৰহ কৰাৰ বাবে প্ৰচেষ্টা চলাইছে। ইয়াৰ লক্ষ্য হৈছে পানীচক্ৰৰ প্ৰৱাহৰ বিষয়ে অধিক স্বচ্ছ তথ্য সংগ্ৰহ কৰা। নিউজ ডেস্ক ৰিপৰ্ট, আপডেট নাও।